হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে বুলি, আৰু বৰ্তমান আমাৰো ভাল। আৰু আজি আছে বৃহস্পতিবাৰ আৰু এতিয়া গধূলি 7টাই বাজিল। ভাবিছিলোঁ এটা ভিডিঅ' ষ্টাৰ্ট কৰোঁ বুলি। আজি তাৰমানে মই ভাবিছোঁ লাড়ু বনাওঁ বুলি, নাৰিকল এটা আৰু চুজি এনেদৰে লাড়ু বনাওঁ আৰু আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ আৰু কি কি কৰোঁ দেখাই যাম আজি এইখিনি সময়ত। তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া নাৰিকল এটা ভালদৰে ৰুকি লৈছোঁ, এয়া কম হ'ব সেইকাৰণে চুজিও দি বনাম। আৰু এপেকেট চুজি অলপ ইয়াতে কেৰাহীটোত ভাজি ল'ম প্ৰথমতে। আৰু এয়া ৰাতিৰ সাজৰ কাৰণে ৰেডি কৰি ৰাখিছোঁ, পনীৰৰ চব্জিৰ কাৰণে আলু, পিঁয়াজ, নহৰু, আদা, শুকান জলকীয়া আৰু এয়া মটৰ, বিলাহী। মটৰ, আলু আৰু বিলাহীৰে পনীৰ বনাম, এনেদৰে ৰেডি কৰি ৰাখিছোঁ। দেখাই যাম বাৰু আপোনালোককো ৰেচিপিটো। এতিয়া কেৰাহীটো গৰম হৈ গ'ল, এতিয়া ইয়াতে চুজি দিম। চুজিখিনি অলপ ল' ফ্লেমত ৰাখি ভাজিব লাগিব। প্ৰথমতে হাই ফ্লেম কৰি দিছোঁ, তাৰপিছত অলপ ল' ফ্লেম কৰি দিম। এতিয়া চুজিখিনি সেইখন চৌকাত দি কিনে মই ইয়াতে এতিয়া নাৰিকলখিনি ভাজি ল'ম এইটো কেৰাহী। এতিয়া নাৰিকলখিনি ইয়াতে দি দিম, ফ্লেমটো কমাই দিব লাগিব। ইয়াতে এতিয়া এটা নাৰিকল দিছোঁ, একাপ চেনিও দি দিওঁ। একাপৰ অলপ বেছিকৈ লাগিব, চুজি দিয়া হ'ব যিহেতুকে এইটো কাপেৰে। এতিয়া ভাজি থাকিম আৰু আধা কাপ দি দিলোঁ চুজি দিম যিহেতুকে চেনি অলপ কম হ'ব। এনেদৰে ল' ফ্লেমত ভাজি থাকিব লাগিব। এনেদৰে ভাজি আছোঁ আৰু আপোনালোকক স্কিপ কৰে কৰে দেখাই থাকিম। এতিয়া লাড়ু বান্ধিব পৰা হৈছেনে নাই মই অলপ প্লেটত ৰাখি ঠাণ্ডা হ'ব দিম অলপ। এয়া আৰু অলপ সময় লৰাব লাগিব। আঠা হৈয়ে গৈছে, এয়া চুজিখিনি দি দিম এতিয়া। Thank you.
বন্ধ কৰি দিম এতিয়া এয়া মই ইয়াতে পিলেটত উলাই ললো এতিয়া বনাই যাম এটা কৈ বহুত গৰম আছে পানীত হাতখন ডুবাই ডুবাই এনেদৰে বনাই যাম এনেদৰে প্ৰথমটো লাড্ডু হৈ গ'ল বহুত গৰম আছে এয়া মোৰ দ্বিতীয় লাড্ডুটো হৈ গ'ল এয়া মোৰ নাৰিকল আৰু চুজিৰ লাডুকেইটা ৰেডি হৈ গ'ল এয়া ধুনীয়াকৈ হৈ গৈছে আপোনালোকে এনেদৰে বনাই খাব চুজি আৰু নাৰিকলৰ লাড়ু খাই বহুত ভাল লাগে আৰু মোৰ খাবৰ মন গৈ আছিল সেইকাৰণে বনালোঁ আৰু আৰু আগতীয়াকৈ আপোনালোকক বিহুৰ শুভেচ্ছা জনালোঁ আৰু বিহুত আপোনালোকে এনেদৰে লাড়ু পিঠা বনাব আৰু এয়া পনীৰখিনি এতিয়া মই এইখিনি ভালদৰে কাটি ল'ম ফ্ৰিজত থোৱাৰ কাৰণে টাইট হৈ আছে এইখিনি এতিয়া মই কাটি ল'ম অলপ অলপকৈ মই পনীৰখিনি ধুনীয়াকৈ কাটি ল'লোঁ এতিয়া বনাম আৰু ৰেচিপিটো আপোনালোককো দেখাই যাম এতিয়া কেৰাহীটো গৰম হৈ গৈছে ইয়াতে এতিয়া তেল দি ল'ম তেলখিনি গৰম হ'ব দিম তেল গৰম হৈ গৈছে এতিয়া ইয়াতে পাঁচফোৰণ দি দিম আদা নহৰু গোটাখিনি এয়া খুন্দনাত খুনি লৈছোঁ Thank you.
ইয়াতে এতিয়া নিমখ আৰু হালধি দি দিলোঁ। কেমেৰাটো কিবা কৰি অফ হৈ আছিলে, সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ। আৰু নিমখ হালধি দি পেলাই আলুখিনি অলপ সময় ভাজি এইখিনি ঢাকন লগাই ৰাখি দিম। তাৰপিছত মটৰখিনি দি দিম। আলুখিনি অলপ ঢাকন লগাই ৰাখি দিয়াৰ পিছত মটৰখিনি দি দিম। ইয়াতে এতিয়া আমাৰ পনীৰৰ চব্জিখন ৰেডি হৈ গ'ল। আৰু এতিয়া ভাত সাজোঁ, আৰু দোকান বন্ধ কৰি আহিলে এখেতে, আৰু এতিয়া ভাত সাজোঁ। আপোনালোককো দেখাওঁ বাৰু কেনেকুৱা হৈছে পনীৰৰ চব্জিখন। এয়া আমাৰ পনীৰৰ চব্জিখন এনেকুৱা হৈছে। এতিয়া ভাতৰ লগত খাবহে লাগে। এয়া মাৰি ল'লোঁ পনীৰৰ চব্জি ভাত, এখেতে খাই আছে। আৰু মই এতিয়া ভাতখিনি গৰমে গৰমে খাই লওঁ। আৰু পনীৰৰ চব্জিখনৰ খাবলৈ ধুনীয়া হৈছিলে। আপোনালোকে এনেদৰে ৰেচিপিটো বনাই এবাৰ ট্ৰাই কৰি চাব, আৰু কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। মই এতিয়া ভাতকেইটা খাই লওঁ, আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু মোৰ ভিডিঅ'বোৰ যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈকে আহিছোঁ, বাই বাই।